নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসমত আত্মসহায়ক গোটৰ সংখ্যা কিমান আৰু গ্ৰাম্য সংগঠন মণ্ডল পৰ্যায়ৰ সংগঠনৰ সংখ্যা কিমান আৰু এই আত্মসহায়ক গোটৰ লগত কিমানটা পৰিয়াল জড়িত হৈ আছে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। যেহেতু আমি সকলোৱে জানো যে এটা আত্মসহায়ক গোট গঠন কৰি আমি নিজকে স্বনিৰ্ভৰশীল কৰি তোলাৰ লগতে আমি আৰু 10 গৰাকী মহিলাক সংস্থাপনৰ বাট দেখুৱাই দিব পাৰোঁ। এতিয়া ইতিমধ্যে আপোনালোকে দেখিছে অসমত আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ পৰীক্ষা হৈছে। এই পৰীক্ষা বা এই 30,000 পদৰ বাবে আবেদনকাৰীৰ সংখ্যা 11 লাখ। এতিয়া চাওক 11 লাখ নিবনুৱাই কি কৰিছে, 30,000 পদৰ বাবে যেতিয়া আবেদন কৰে তেতিয়া সেই 11 লাখৰ পৰা 30,000 পদৰ বাবে প্ৰাৰ্থী নিৰ্বাচন কৰাটো কিমান এটা জটিল প্ৰক্ৰিয়া। এতিয়া এই পৰীক্ষাটোৰ পৰা আমি এটা কথা গম পাইছোঁ যে অসমত নিবনুৱা এটা কিমান ডাঙৰ সমস্যা হয়। এই নিবনুৱা সমস্যা সমাধানৰ কিন্তু একমাত্ৰ উপায়টোৱে হৈছে আত্মসহায়ক গোট গঠন কৰা। যিহেতু ভাৰত চৰকাৰে আত্মসহায়ক গোট গঠন কৰি দেশ এখন আত্মনিৰ্ভৰশীল হোৱাৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া দ্ৰুত গতিৰে আগবঢ়াই নিয়াৰ ক্ষেত্ৰত কাম কৰি আছে। স্বাধীনতা দিৱসৰ দিনা প্ৰধানমন্ত্ৰী মহোদয়ে তেখেতৰ ভাষণত সেই এটা কথাই কৈছে যে মহিলা সবলীকৰণৰ জৰিয়তে বিশেষভাৱে ভাৰতবৰ্ষক আত্মনিৰ্ভৰশীল কৰি তুলিব পৰা হ'ব। বিশেষকৈ অসমত আমি জানো ASRLMৰ তত্ত্বাৱধানত আত্মসহায়ক গোটবিলাক গঠন হয়। এতিয়া অসমত বৰ্তমান অৱস্থাত আত্মসহায়ক গোট কিমান গঠন হৈছে সেই সম্পৰ্কে আমি জানো আহক। যিহেতু SHG, VO, CLF এই তিনিওটাই হৈছে কি ASRLMৰ লগত জড়িত বিষয়। যদিহে আত্মসহায়ক গোট গঠনৰ পৰিমাণ বৃদ্ধি হয় তেতিয়াহে কি হৈছে আমাৰ ৰাজ্যখনে স্বনিৰ্ভৰশীলতাৰ ক্ষেত্ৰত কাম কৰিব পাৰিব। এতিয়া অসমত বিশেষভাৱে 3,18,495টা আত্মসহায়ক গোট ইতিমধ্যে গঠন হৈছে আৰু এইবোৰ আত্মসহায়ক গোটে কামো কৰি আছে। এতিয়া আমি সকলোৱে জানো যে আত্মসহায়ক গোটৰ 10-15টা গোট খাই এটা গ্ৰাম্য সংগঠন গঠন কৰা হয়। অসমত গ্ৰাম্য সংগঠনৰ পৰিমাণ হ'ল 1,85,064টা আৰু মণ্ডল পৰ্যায়ৰ সংগঠন হ'ল মানে CLF অৰ্থাৎ ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন হ'ল 724টা। এতিয়া আমি ভালকৈ লক্ষ্য কৰিলে দেখিম যে বৰ্তমান অৱস্থাত অসমত মণ্ডল পৰ্যায়ৰ সংগঠন একেবাৰে চালুকীয়া অৱস্থাত আছে। প্ৰায়বোৰ অঞ্চলত এতিয়াও CLF গঠনেই হোৱা নাই, কিন্তু 724টা CLF ইতিমধ্যে গঠন হৈছে। CLFৰ পৰিসৰ বহুত ডাঙৰ হয়, বহল হয়। গতিকে এই CLF তেতিয়াহে গঠন হ'ব বেছিকৈ যেতিয়া কি হৈছে আত্মসহায়ক গোটৰ গঠন বৃদ্ধি হ'ব। এতিয়া চাওক এই আত্মসহায়ক গোটসমূহৰ লগত কিমান পৰিয়াল জড়িত সেই আপোনালোকে চাওক। 35,17,652টা পৰিয়াল কি হৈছে আত্মসহায়ক গোটৰ লগত জড়িত হৈ আছে। অৰ্থাৎ ইনডাইৰেক্টলি বা পৰোক্ষভাৱে আপোনালোকে মন কৰক যে 35,17,652টা পৰিয়ালে আত্মসংস্থাপন লাভ কৰিছে আত্মসহায়ক গোট খুলি। আমি সকলোৱে জানো যে এটা আত্মসহায়ক গোটত এটা পৰিয়ালৰ এগৰাকী সদস্য থাকে আৰু সেইগৰাকী সদস্য আত্মসহায়ক গোটটোত জড়িত হোৱাৰ লগে লগে পৰিয়ালটোৱে আত্মসহায়ক গোটটোৰ পৰা পাব পৰা সকলো সুবিধা লাভ কৰে। এতিয়া আত্মসহায়ক গোট খুলি যেতিয়া এটা পৰিয়াল স্বাৱলম্বী হ'ব পাৰে তেতিয়া কি হৈছে সেই পৰিয়ালটোৱে তাৰ লগতে বা সেই আত্মসহায়ক গোটটোৱে তেওঁৰ ওচৰ চুবুৰীয়া বহুতক নিযুক্তিও প্ৰদান কৰিব পাৰে। গতিকে আত্মসহায়ক গোটৰ গঠন যিমানেই বৃদ্ধি হ'ব সিমানেই কি হ'ব অসমত নাৰী সবলীকৰণৰ ক্ষেত্ৰত বা অৰ্থনৈতিকভাৱে অসম এখন স্বাৱলম্বী ৰাজ্য হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত সুবিধা হ'ব। এই ক্ষেত্ৰত বিশেষভাৱে SRLMে যথেষ্ট গুৰুত্ব দিছে আৰু আত্মসহায়ক গোট গঠন বৃদ্ধি কৰিবলৈ হ'লে বিশেষকৈ CRP সকলৰ দায়িত্ব বেছি থাকে। যিহেতু জীৱিকা সখীসকলে আত্মসহায়ক গোট গঠনৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ দায়িত্ব পালন কৰে। গতিকে যিমানে মহিলাক আত্মসহায়ক গোট গঠন কৰিবৰ বাবে উৎসাহিত কৰিব পাৰিব সিমানেই কি হৈছে আমাৰ যি গ্ৰাম্য অৰ্থনীতি সেই গ্ৰাম্য অৰ্থনীতি সবল হৈ উঠিব। অসম গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ জৰিয়তে মহিলাসকলক বিভিন্ন ধৰণৰ গোটত ভাগ কৰি উৎপাদনমুখী চিন্তা চেতনাৰে আগবঢ়াই নিয়াৰ বিভিন্ন ধৰণৰ প্ৰস্তুতি চলি আছে। এই প্ৰস্তুতিয়ে যিহেতু অসমক এখন স্বনিৰ্ভৰশীল ৰাজ্য হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত ভৱিষ্যতে সহায় কৰিব। গতিকে
যিসকলে এতিয়াও আত্মসহায়ক গোট গঠন কৰা নাই তেখেতসকল আগবাঢ়ি আহক। যিহেতু আমি এটা চাকৰি বিচাৰি ফুৰাতকৈ আমি এটা চাকৰি আনক দিব পৰাকৈ যোগ্য হোৱাটো বেছি আনন্দৰ কথা। আজিলৈ ইমানেই, ধন্যবাদ।